যোৰহাটৰ কেইজনমান উদ্যমী যুৱকে নিজাববীয়াকৈ এটা ব্যৱসায় কৰাৰ মানসেৰে আৰম্ভ কৰি এক কৰ্ম সংস্কৃতিৰ আন্দোলন পথাৰ আৰু বজাৰ কথাৰ চিঞৰে নহয় কামৰ চিঞৰে শীৰ্ষক শ্লোগান লৈ যোৰহাটৰ চাৰি নং ৱাৰ্ড বিদ্যালয়ৰ সমীপতে ভাস্কৰ ৰঞ্জন নাথ ভাস্কৰজ্যোতি হাজৰিকা ৰক্তিম দত্ত কৌশিক বৰা এইকেইজনে নিজা প্ৰচেষ্টাৰে আৰম্ভ কৰিছে এখন আচাৰৰ বিপণী য'ত ফাষ্ট ফুডকে আদি কৰিছে এইকেইজন প্ৰচেষ্টাক জিলাখনৰ শলাগ লৈছে ভৱিষ্যতে প্ৰজন্মৰ বাবে প্ৰেৰণাৰ উৎস হওক আমি তাকেই কামনা কৰিছো নমস্কাৰ মই ভাস্কৰ ৰঞ্জন নাথ আৰু আমাৰ এখন কৰ্ম সংস্কৃতি আন্দোলনৰ বিপণী আছিলে আমি আগতে ৰাস্তাত বহি আছিলো টেবুল লগাই আৰু প্ৰধানত মই শিক্ষক হয় আচলতে গণিত শিক্ষক চিনিয়ৰ ছেকেণ্ডেৰী মেথেমেটিক্স পঢ়াওঁ আৰু বহুত বছৰ পৰা ক্লাছেই কৰি আছিলোঁ যোৱা বাৰ বছৰৰ পৰা মই টিউচনৰ লগতে জড়িত আৰু তাৰ আগতে প্ৰাইভেট চেক্টৰতো চাকৰি কৰিছিলোঁ কিন্তু বেলেগৰ আন্ধাৰত কাম কৰিব ইচ্ছা নাই কাৰণে মই টিউচন আৰম্ভ কৰিলোঁ আৰু তাৰপাছত লাহে লাহে যেতিয়া অলপ টিউচনটো আগবাঢ়িলে কচিং চেণ্টাৰ ল'লোঁ আৰু লকডাউন যেতিয়া পৰিলে ঘৰতে সোমাই সোমাই যেতিয়া দেখি থাকোঁ যে ফেচবুকে হওক হোৱাটছএপেই হওক ল'ৰাবোৰে সদায় লিখি থাকে যে আমি এতিয়া কাম কৰিবলৈ কাম নোহোৱা হৈ গৈছে আমি কেনেকৈ চলিম তেতিয়া মানে মনলৈ এটা ভাৱ আহিলে যে আমি চাকৰি বাকৰি নকৰাকৈও আমি উপাৰ্জন কৰিব পাৰোঁ এতিয়া প্ৰথম প্ৰথম দুহেজাৰ একৈছ চনৰ যিটো লকডাউন আছিলে সেই লকডাউনত মই যোৰহাটৰ সবাইভন্ধা বাইপাছতে সৰুকৈ প্লাষ্টিকৰ টেবুল এখন লৈ আচাৰ বনাই পেলাই ঘৰতে বিকিছিলোগৈ আৰু লগত ভাস্কৰো আহে মাজে মাজে আৰু সেইটো আমাৰ প্ৰথম পৰ্যায় আছিলে তাৰপিছত এতিয়া আমাৰ পঞ্চম পৰ্যায় চলি আছে তাৰপাছতে ভাস্কৰহঁতৰ এটা মোনলাইট গ্ৰুপছ বুলি গ্ৰুপ আহি গ'ল মোৰ সবিতা আচাৰ আছিলে আৰু আমি কৰ্ম সংস্কৃতি আন্দোলন চলাই গৈ আছোঁ আমাৰ উদ্দেশ্য এইটোৱে যে আমাৰ যেতিয়া অসমত মানে বহুত পইচা আছে কিন্তু গোটেই পইচাবোৰ কি হয় বাহিৰলৈ গৈ থাকে বাহিৰৰ প্ৰডাক্টে আমাৰ গোটেই ব্ৰেণ্ডে অসমখন ভৰি পৰিছে আমাৰ পথাৰ আছে যদিও ল'ৰাই আমাৰ খেতি নকৰে আৰু আমাৰ বহুতখিনি ৰিচৰ্চ আছে অসমত নথকাও নাই বুলিয়ে ক'ব পাৰি কিন্তু তাৰ পাছতো কি হয় আমাৰ সকলো বস্তু আমি বাহিৰৰ পৰা লৈ থাকোঁ আমাৰ পশ্চিমীয়া সংস্কৃতিয়ে হওক বা আমাৰ বাহিৰৰ বহিৰাজ্য বস্তুৱে ভৰি পৰিছে আৰু আমাৰ কৰ্ম সংস্কৃতি আন্দোলনখনৰ উদ্দেশ্য হৈছে যে আমি থলুৱাভাৱে যিখিনি উপাৰ্জন মানে বনাব পাৰোঁ বস্তু তৈয়াৰ কৰিব পাৰোঁ যিখিনি বাহিৰৰ পৰা আহি থাকে সেই বাহিৰৰ বস্তুখিনি বৰ্জন কৰি পেলাই আমাৰ নিজৰ মাটিতে নিজৰ পৰিৱেশত যিখিনি বস্তু আছে সেইখিনি আমি যাতে অসমৰ ৰাইজৰ ভালৰ বাবে নিজৰ উপাৰ্জনৰ বাবে আৰু আমাৰ অৰ্থনৈতিক দিশটো যাতে অসমৰ আমি সবল কৰিব পাৰোঁ আমি তাৰে চেষ্টা কৰি আহিছোঁ আৰু অসমৰ ল'ৰাবোৰৰ আজিকালি পথাৰ বজাৰ কোনো গুৰুত্ব নাইকিয়া হৈছে কেৱল চাকৰি চাকৰিতে থাকে কিন্তু আমাৰ উদ্দেশ্য সেইটো নহয় আচলতে যে চাকৰি কেৱল চাকৰিয়ে নহয় আমি এনেকৈ নিজৰ ব্ৰেণ্ড বনাব লাগিব যাতে আমাৰ অসমৰ বস্তুবোৰ অসমতে উৎপাদন কৰি আমি অসমৰ পইচাবোৰ অসমতে ৰাখিব পাৰোঁ আৰু বৰ্তমান আমাৰ সবিতাচাই হওক বা মোনলাইট গ্ৰুপছৰ বস্তুৱেই হওক আমাৰ বহিঃৰাজ্যলৈও গৈছে আমাৰ বেংগলোৰ দেলহি মুম্বাই বিভিন্ন জেগালৈ গৈ থাকে আৰু আমি এতিয়া ডুবাই ছিংগাপুৰ এইবোৰৰ পৰাও অৰ্ডাৰ পাই আছোঁ তালৈও মাজে মাজে গৈ থাকে আৰু আমাৰ সেইটোৱে উদ্দেশ্য আৰু যুৱ সমাজৰ প্ৰতিও আমাৰ সেইটোৱে আহ্বান থাকিব যে হাতে কামে কৰিব লাগে কথাৰে নহয় আচলতে আৰু আমি দেখি থাকোঁ বিভিন্ন দল সংগঠনবোৰে সদায় ৰাস্তাত ৰাজপথৰ আন্দোলন কৰি থাকে যে আমি অসমীয়া হিচাপে আমি এইটো পোৱা নাই সেইটো পোৱা নাই আমাৰ আন্দোলনখনৰ কৰ্ম সংস্কৃতি আন্দোলন নাম দিয়া সেইটো এটা উদ্দেশ্য আছিল যে কেৱল আমি কথাৰে নহয় কামেৰে কৰিব লাগিব যাতে আমি কামেৰে আন্দোলন চলালেহে আমাৰ কাম হ'ব আৰু সেইটো উদ্দেশ্যলৈ কৰি আছোঁ আৰু বৰ্তমান ৰাইজৰ সঁহাৰি ভাল আমি যোৱা চাৰি বছৰৰ পৰা কৰি আছোঁ আৰু সেইবাবে আমি ৰাইজকো ধন্যবাদ জনাইছোঁ আজি ৰাইজে আমাক উৎসাহ দিছে মৰম দিছে আমি সেইবাবে ইমান দূৰ আগবাঢ়িব পাৰিছোঁ আৰু ভৱিষ্যতে আমাৰ কল্পনা পৰিকল্পনা আছে যে এইখনৰ ফাইত আমি নিগাজিকে যাতে আমি ভালকৈ দোকান ল'ব পাৰোঁ ইণ্ডাষ্ট্ৰী ব'ব পাৰোঁ চেষ্টা অব্যাহত আছে নে কি কোৱা বাৰু অঁ এতিয়া আমাৰ মুললাইট গ্ৰুপছ আৰু সবিতা আচাৰৰ আপোনালোকে পাব সবিতা আচাৰৰ বিভিন্ন ধৰণৰ আচাৰ আছে ধৰক ভেজ নন ভেজ দুটা আচাৰ আছে ধৰক আপোনাৰ খৰিচাই হওক বা কঁঠালেই হওক আমেই হওক জলফাই হওক মাছ মাংসৰ পৰা আদি কৰি আপোনালোকক মানে যেনেকুৱা ধৰণৰ আচাৰ লাগে তিতা কেৰেলাৰ পৰা আদি কৰি সকলোখিনি পাব আৰু আমাৰ মুললাইট গ্ৰুপছৰ মেইন আমাৰ ছেক্টৰটো হৈ গ'ল বেম্বো চেক্টৰ য'ত আমি এটা প্লাষ্টিক ৰিপ্লেছ কৰিবৰ কাৰণে কাম কৰি আছোঁ য'ত আমি এটা প্ৰডাক্ট উলিয়াইছোঁ যোনটো আমি ৰাতিপুৱাই ইউজ কৰোঁ টুথব্ৰাছ যোনটো আমি প্লাষ্টিকৰ ব্যৱহাৰ কৰোঁ সেইটো আমি ৰিপ্লেছ কৰিবৰ কাৰণে আমি বাঁহেৰে এডাল টুথব্ৰাছ তৈয়াৰ কৰি উলিয়াইছোঁ যে আমি প্লাষ্টিকৰ টুথব্ৰাছডালৰ সলনি আমি যাতে বাঁহৰ আমাৰ বাৰীতে থকা বাৰীতে থকা বাঁহটোৰ পৰাও যাতে আমি উপাৰ্জন কৰিব পাৰোঁ তাৰ এটা আমি চেষ্টা কৰিছোঁ তাৰে পৰিপ্ৰেক্ষিতত আমি এটা বাঁহৰ টুথব্ৰাছ আজি উলিয়াইছোঁ যোনটো ধৰক কলগেট ও এল বি চেনছডাইন সকলোৰে লগতে যাতে আমি ফেৰ মাৰিব পৰাকৈ এডাল টুথব্ৰাছ মানুহক দিব পাৰোঁ যাতে মানুহে এইটো নহয় যে প্লা প্লাষ্টিকৰ টুথব্ৰাছডাল এনেকুৱা বাঁহৰ টুথব্ৰাছডাল এনেকুৱা তাত যাতে কোনো কম্পেৰিজন নাথাকে তাৰে আমি কম্পিট কৰিবৰ কাৰণে সকলো কোম্পেনীৰ লগত আমি এডাল টুথব্ৰাছ বাঁহৰ সাজি উলিয়াইছোঁ আৰু আমাৰ বিভিন্ন ধৰণৰ ডেক'ৰেটিভ আইটেমো আছে যেনেকৈ আমাৰ ৰংঘৰ হৈ গ'ল বা আমাৰ ট্ৰেডিশ্যনেল বতাহ হৈ গ'ল বা যোনখিনি আমাৰ শ্ব'পিচ থাকে বা বাঁহৰ আপোনাৰ ট্ৰে' হৈ গ'ল সেই গোটেইখিনি বস্তু আমাৰ মুল্লেগছৰ লগত আমাৰ আছে বা আমি এটা ৰিচেণ্টলি এতিয়া আকৌ আমি এটা চাহ লঞ্চ কৰিবৰ কাৰণে আমি লাগি আছোঁ বেলেগ ধৰণৰ অলপ ফ্লেভাৰ সেইটোৰ ওপৰত কাম চলি আছে অতি সোনকালে আমি মাৰ্কেটত সেই চাহটো উপলব্ধ কৰিম আমাৰ বিপণীখনত উপলব্ধ সকলো সামগ্ৰী আচাৰ হওক ব্ৰাছ হওক বা আমাৰ খাদ্য সামগ্ৰীও আছে যিখিনি ফাষ্টফুডৰ আইটেম আছে সেইখিনি ৰাইজে আমাৰ পৰা ফোনযোগে বা হোৱাটছএপযোগেও অৰ্ডাৰ কৰিব পাৰিব দুটা নাম্বাৰত মোৰ নাম্বাৰ হৈছে এইট ছিক্স থ্ৰী এইট জিৰ' ট্ৰিপুল টু থ্ৰী এইট আৰু ভাস্কৰ নম্বৰ হৈছে মোৰ এইট ফ'ৰ জিৰ' ফ'ৰ জিৰ' ফাইভ ওৱান টু নাইন ফাইভ আমাৰ এই দুটা নাম্বাৰত আপোনালোকে যোগাযোগ কৰিলে আমি আপোনালোকৰ ঘৰত দিয়া আমি ব্যৱস্থা কৰোঁ যোৰহাটৰ পৰা শ্ৰীমন্ত